বৃদ্ধি পাইছে কোভিড সংক্রমণৰ ঘটনা বিগত 24 ঘণ্টাত 3324 গৰাকী আক্ৰান্ত হৈছে কোভিডত তাৰ বিপৰীতে মৃত্যু হৈছে 40 জনকৈ কোভিড আক্ৰান্ত ইফালে ৰাজধানী দিল্লীত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে বিগত 24 ঘণ্টাত দিল্লীত কোভিড আক্ৰান্ত হৈছে 1520 গৰাকী লোক ইয়াৰ পূৰ্বৰ দিনটোত দেখত আক্ৰান্ত হৈছিল 3688 গৰাকী লোক দেখত বৰ্তমান সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা 19092 গৰাকী কৰোনা সংক্ৰমণ বৃদ্ধি পোৱাৰ পাছতে মহাৰাষ্ট্ৰৰ স্বাস্থ্য মন্ত্ৰীয়ে পুনৰ মাস্ক বাধ্যতামূলক হ'ব বুলিও উল্লেখ কৰিছে ইতিমধ্যে দেখত প্রতিরোধৰ বাবে কেন্দ্র অব্যাহত ৰাখিছে টীকাকৰণ অভিযান বুষ্টাৰ ড'জ প্ৰদানৰ বাবেও চৰকাৰে আৰম্ভ কৰিছে অভিযান দুই মেত ইউৰোপ ভ্ৰমণলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জাৰ্মানী ডেনমাৰ্ক আৰু ফ্ৰান্স তিনিখন দেশ ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী এই ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰীয়ে 25টা কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ লগতে তিনিখন দেশত সম্পূৰ্ণ 65 ঘণ্টা সময় অতিবাহিত কৰিব আৰু এই যাত্ৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 2022 বৰ্ষত প্ৰথমটো বিদেশ যাত্ৰা ৰুছ ইউক্ৰেইন যুদ্ধ চলি থকাৰ সময়তে প্ৰধানমন্ত্ৰী মোদীৰ এই বিদেশ ভ্ৰমণ গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে এই ভ্ৰমণৰ সময়তে মোদীয়ে ডেনমাৰ্ক আইচলেণ্ড ফিনলেণ্ড ছুইডেন আৰু নৰৱেৰ প্ৰধানমন্ত্ৰীসকলৰ সৈতে দ্বিতীয় ভাৰত নৰ্ডিক সন্মিলনতো অংশগ্ৰহণ কৰিব সন্মিলনখনত মহামাৰীৰ পিছৰ অৰ্থনৈতিক সংস্কাৰ জলবায়ু পৰিৱৰ্তন নবীকৰণযোগ্য শক্তি আদি বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰা হ'ব ষষ্ঠ ভাৰত জাৰ্মানী আন্তঃচৰকাৰী পৰামৰ্শ আই জি চিৰ সহসভাপতিত্ব কৰিব প্ৰধানমন্ত্ৰীয়ে যি হৈছে এক অনন্য দ্বিবাৰ্ষিক বিন্যাস যাক ভাৰতে কেৱল জাৰ্মানীৰ সৈতে আয়োজন কৰে কেইবাজনো ভাৰতীয় মন্ত্ৰীয়ে জাৰ্মানী ভ্ৰমণ কৰিব আৰু তেওঁলোকৰ জাৰ্মান সমকক্ষসকলৰ সৈতেও আলোচনা কৰিব ইয়াৰ উপৰিও বাৰ্লিন ভ্ৰমণত চাঞ্চেলৰ শ্লেজাৰৰ সৈতে বিতং দ্বিপাক্ষিক আলোচনাৰ ওপৰত গুৰুত্ব দিয়া হ'ব ভাৰতীয় সেনাৰ সেনাপ্ৰধান হিচাপে দায়িত্ব গ্ৰহণ জেনেৰেল মনোজ পাণ্ডে দেশৰ 29 সংখ্যক সেনাপ্ৰধান হিচাপে জেনেৰেল এম এম নৰৱানৰ পৰা দায়িত্ব গ্ৰহণ কৰে মনোজ পাণ্ডে ছাউথ ব্লক লনত গাৰ্ড অৱ অনাৰ গ্ৰহণ কৰে মনোজ পাণ্ডে দায়িত্ব গ্ৰহণৰ পাছতেই দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত উপস্থিত হয় সেনাপ্ৰধানগৰাকী দেশৰ বীৰ যোদ্ধাসকললৈ শ্ৰদ্ধাঞ্জলি নৱনিযুক্ত সেনাপ্ৰধান মনোজ পাণ্ডে পুনৰ চেন্নাই ছুপাৰ কিংছৰ কেপ্টেইনৰ দায়িত্বত কেপ্টেইন কুল চলিত ছিজনৰ আৰম্ভণিতে হঠাৎ চি এছ কেৰ অধিনায়কৰ পদৰ পৰা পদত্যাগ কৰিছিল এম এছ ধোনীয়ে তাৰ পিছতে চেন্নাই ছুপাৰ কিংছে নেতৃত্বৰ দায়িত্ব তুলি দিছিল ৰবীন্দ্ৰ জাদেজাৰ হাতত কিন্তু ছিজনৰ প্ৰথম 8খন খেলৰ 6খনতে পৰাস্ত হৈছে চেন্নাই ছুপাৰ কিংছ মাত্ৰ 2খন খেলত জয়ী হৈ 10টা দলৰ প্ৰতিযোগিতাৰ পইণ্ট তালিকাত অষ্টম স্থানত আছে চেন্নাই ছুপাৰ কিংছ এই শোচনীয় প্ৰদৰ্শনৰ বাবে ৰবীন্দ্ৰ জাদেজাই দলৰ নেতৃত্ব এৰিবলৈ বাধ্য হোৱা বুলি সন্দেহ কৰিছে একাংশ অনুৰাগীয়ে তাৰপিছতে চি এছ কে কৰ্তৃপক্ষ পুনৰ কাষ চাপিল কেপ্টেইন কুলৰ বহু আলোচনা বিলোচনাৰ অন্তত মহেন্দ্ৰ সিং ধোনীৰ হাততে দলৰ নেতৃত্বৰ দায়িত্ব তুলি দিলে চেন্নাই ছুপাৰ কিংছে নিউজ 18 অসম নৰ্থ ইষ্টৰ সফলতা ইএনবি এৱাৰ্ডত 2022ত জিলিকি উঠিল নিউজ 18 অসম নৰ্থ ইষ্ট তিনিটাকৈ শিতানত নিউজ 18 অসম নৰ্থ ইষ্টে লাভ কৰিছে বঁটা পূব মণ্ডলৰ আঞ্চলিক চেনেলৰ শ্ৰেষ্ঠ বাৰ্তা শৃংখলাৰ শিতানত নিউজ 18লৈ বিশেষ বঁটা পূব মণ্ডলৰ শ্ৰেষ্ঠ প্ৰাইমছৰ শিতানত নিউজ 18 প্ৰাইম টাইমলৈ বঁটা প্ৰাঞ্জল প্ৰতিম হাজৰিকালৈ আগবঢ়োৱা হৈছে পূব মণ্ডলৰ শ্ৰেষ্ঠ এংকাৰৰ বঁটা পুনৰ এবাৰ কৈছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ইয়াৰ সফলতা আৰু এন বাই এৱাৰ্ডছ 2022ত জিলিকি উঠিল নিউজ 18 অসম নৰ্থ ইষ্ট তিনিটাকৈ শিতানত নিউজ 18 অসম নৰ্থ ইষ্টে বঁটা লাভ কৰিছে পূব মণ্ডলৰ আঞ্চলিক চেনেলৰ শ্ৰেষ্ঠ বাৰ্তা শৃংখলাৰ শিতানত নিউজ 18লৈ এই বিশেষ বঁটা আগবঢ়োৱা হৈছে পূব মণ্ডলৰ শ্ৰেষ্ঠ প্ৰাইম শ্ব'ৰ শিতানত নিউজ 18 প্ৰাইম টাইমলৈ এই বঁটা লগতে পূব মণ্ডলৰ শ্ৰেষ্ঠ এংকাৰ বঁটা লাভ কৰিছে প্ৰাঞ্জল প্ৰতিম হাজৰিকাই নগাঁৱত আই পি এলৰ জোৱাৰ ঘাটি উৎখাত কৰা হৈছে আজাদ নগৰত আৰক্ষী অভিযান চলাই উৎখাত কৰিছে আই পি এল জোৱাৰ ঘাটি অভিযানকালত আৰক্ষীয়ে আটক কৰিছে আফজালুৰ ৰহমান নামৰ এটা জোৱাৰীক অভিযানত জব্দ হৈছে নগদ 19,540 টকাৰ লগতে এটা এল ই ডি টিভিৰ লগতে আৰু 4টা মোবাইল ফোন উল্লেখযোগ্য যে বিগত 21 এপ্ৰিলতো নগাঁৱৰ কাটিমাৰী আৰক্ষীয়ে উৎখাত কৰিছিল আই পি এল জোৱাৰ ঘাটি পুনৰবাৰ কৈছো নগাঁৱৰ আই পি এলৰ জোৱাৰ ঘাটি উৎখাত কৰা হৈছে আজাদ নগৰত আৰক্ষী অভিযান চলাই উৎখাত কৰিছে আই পি এল জোৱাৰ ঘাটি অভিযানকালত আৰক্ষীয়ে আটক কৰিছে আফজালুৰ ৰহমান নামৰ এটা জোৱাৰী অভিযানত জব্দ হৈছে নগদ 19,540 টকাৰ লগতে এটা এল ই ডি টিভি আৰু 4টা মোবাইল ফোন উল্লেখযোগ্য যে বিগত 21 এপ্ৰিলতো নগাঁৱৰ কাটিমাৰীত আৰক্ষীয়ে উৎখাত কৰিছিল আই পি এল জোৱাৰ ঘাটিত